ডিসেম্বর 4 মাহ নেকি এই জন্য নেকি ওইটো পাঠাটো কেমাহ হ'ল 4 মাহ হৈছে ন ইয়াৰ ভৰিটো সুবিধা দিছিল বুকিং কৰা নাই ন পোৱালি বুকিং কৰিলে নেকি কোনোবা পোৱালি চব বুকিঙে হৈ আছে নমস্কাৰ বন্ধুসকল মই আজি উপস্থিত আছোঁ ডাঙৰি গাঁৱত আৰু আজি আছোঁ মই ৰক্তিম দা ফাৰ্মত আৰু ইয়াত দেখিছে গাহৰি পোৱালি আছে ইয়াত আৰু ভিডিঅ'টো ইমান ভালকৈ কৰা নহ'ল যদি আপোনালোকে ভিডিঅ'টো ভালকৈ বিচাৰে কিমান খৰচ হৈছিল কিমান গাহৰি আছে ইয়াত A to Z যদি বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব তেতিয়াহ'লে মই ভালকৈ ভিডিঅ'টো বনাম